দিল্লীত প্রায় 26 কোটি টাকার কোকেইন জব্দ করা হয়েছে আর জব্দকৃত কোকেইনখিনির পরিমাণ প্রায় 1 কেজি 900 গ্রাম বলে জানিব পৰা গৈছে। ব্রাজিলৰ পৰা কুৰিয়াৰ যোগে প্ৰেৰণ কৰা হৈছিল কোকেইনখিনি। থার্মোকলৰ ক্ষুদ্ৰ ক্ষুদ্ৰ বলৰ ভিতৰত পঠিওৱা হৈছিল ড্ৰাগছখিনি। দিল্লীৰ জিআৰআইৰ অভিযানত জব্দ কৰা হৈছে কোকেইনখিনি। মেট্ৰ'ত দেখুৱাইছো নতুন কৌশল অৱলম্বন কৰা হৈছে। ড্ৰাগ সৰবৰাহৰ ক্ষেত্ৰত 26 কোটি টকাৰ কোকেইন এইদৰে জব্দ কৰিবলৈ সক্ষম হৈছে। দিল্লীত জিআৰআই এক অভিযান চলাইছিল, সেই অভিযানতে জব্দ কৰা হৈছে কোকেইনখিনি। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।